তো হে গাইজ, ৱেলকাম টু বিৰবন গগৈছ টিউব। তো আজি আনবক্সিং কৰিম, এইটো হৈছে এটা মাইক যোনটো মই এমেজনত অৰ্ডাৰ দিছিলোঁ, আজি পালেহি। আৰু কি মাইক, কেনেকুৱা মাইক, ইয়াৰ কাম কি, চব দেখাম আজি ভিডিঅ'টোত। তো ব'লক ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ। বাপৰে, বহুত টাইট ফিটিং কৰিছে, এতিয়া ইয়াক ৰ'ব, পটাপট কাটি ল'ম। তো এইটোৱে হৈছে ইয়াৰ পেকেজ, দেখিছে আপোনালোকে, কিন্তু ইমান ভাল নহয়। দেখিছে আপোনালোকে, অকণমান হুতুম হৈছে পৰা, কিন্তু মই আগতে খোলা নাই, এতিয়া খুলিছোঁ, কিন্তু কেলৈ এনেকুৱা নাজানো। এই ৰচিদখন দেখিছে কেনেকুৱা, একদম হুতুম হুচুৰ হৈছে। আগতে ইউজ কৰা নেকি, নহ'লে ক'ৰবাত চাগে ডেমেজ হৈছিলে, কিন্তু এতিয়া মাইকটো চাব লাগিব কেনেকুৱা। তো এই মাইকটো মই 1500 টকা দি এমেজনৰ পৰা কিনিছিলোঁ, আৰু ইমান হেভি কোৱালিটি নহয়, কিন্তু যদিও আটাইতকৈ কম দামী, আটাইতকৈ ভাল মাইক এইটোৱে হয়। তো এইটো হৈছে ইয়াৰ মেইন পেকেজ, তাৰপিছত এইটো ইয়াত আছে ভিতৰত কিবাকিবি বস্তু দেখিছে। তো এইখন হৈছে ৱাইন চিল, দেখিছে এইটো যেতিয়া বতাহ চতাহ মাৰে তেতিয়া ইউজ কৰিব লাগে ৱাইন চিল, আৰু ইয়াৰ ভিতৰত লাগি আছে মাইকটো। তাৰপিছত এইডাল হৈছে DSLR লগোৱা এডাল, এইডাল হৈছে 3.5 mm TRS। তো এইডাল হৈছে 3.5 mm TRS, যোনডাল মোবাইলৰ কাৰণে হয়, আৰু ইয়াত লিখাও আছে মোবাইলৰ কাৰণে বুলি। তো দেখিছে ইয়াত লিখা আছে মোবাইলৰ কাৰণে বুলি। তো তাৰপিছত হৈছে এইটো এটা শ্বক মাউণ্ট, যোনটো মাইকটোৰ লগত লগাব লাগিব। তাৰপিছত আৰু এখন আছে এইবিলাক কিছুমান পুষ্টি, আৰু এইটো হৈছে এটা মোনা, যোনটো কেৰি কৰিবৰ কাৰণে লাগিব। ষ্টৰেজ পেকেজ বুলি কয়, কিন্তু আমাৰ লোকেল ভাষাত মোনা। আৰু এইটো হৈছে বয়া কোম্পানীৰ কিবাকিবি, মানে দেখিছে আৰু কিবাকিবি আছে নেকি চাইছোঁ ৰ'ব। তো এইখন হৈছে এখন পুষ্টি, যোনখন লিখা আছে কেনেকৈ ইউজ কৰিব পাৰি এইটো। তো আৰু এখন এখন কিবাকিবি আছে গাইডৰ কাৰণে, তো এইবিলাক নালাগে। তো এতিয়া বলক মাইকটো টেষ্টিং কৰি চাওঁ আৰু মোবাইলৰ লগত ফিটিং কৰি লওঁ। তো মোবাইলৰ লগত ফিটিং কৰিবলৈ এডাল লাগিব, এডাল কেবুল, দেখিছে অথনি দেখাইছিলোঁ। তো এইডাল পটাপট খুলি লৈছোঁ, আৰু ইয়াত লিখা আছে মোবাইলৰ কাৰণে, আৰু DSLR কাৰণে, আৰু যোনবিলাক লেপটপ সেইবিলাকৰ কাৰণে বেলেগ আহে, এইটো মোবাইলৰ কাৰণে লিখা আছে, দেখিছে আপোনালোকে। তো এইটো হৈছে মাইকটো, আৰু এইটো বেলেগ বেলেগ কৰিব পাৰি, দেখিছে এইখন ফাৰি চিলখন, এইখন বেলেগ কৰি দিব পাৰি, এইখন এক্সট্ৰাকৈ আহে, আপোনালোকক কৈছোঁ। আৰু এইটো হৈছে আচল মাইকটো, এতিয়া আমি ইয়াক কানেক্ট কৰিব লাগিব। তো কানেক্ট কেনেকৈ কৰিব লাগে সেইটো চাই লওক, যদি আপোনালোকে কেতিয়াবা ভৱিষ্যতে কিনিম বুলি ভাবে। তো কানেক্ট কৰিবলৈ এইটো দেখা আছে মাইক, মাইকটো কি হ'ব, ইয়াৰ লগত ফিটিং কৰিব লাগিব, দেখিছে ইয়াত লিখা আছে চব। আৰু তাৰপিছত যোনটো স্মাৰ্টফোন লিখা আছে, দেখিছে দেখাইছোঁ আপোনালোকক, এইটো চব ইয়াত লিখা আছে স্মাৰ্টফোন বুলি, দেখিছে এইটো স্মাৰ্টফোনৰ এটা লগ' দিয়া আছে, এইটো কি হ'ব, স্মাৰ্টফোনৰ লগত কানেক্ট কৰিব লাগিব। তো ভুল নকৰিব, শুদ্ধকৈ লগাব। তো মই ফাৰি চিলখন লগাই দিছোঁ, কামত আহিব বেছিকৈ। তো তাৰপিছত আমি ইয়াক মাউণ্ট কৰিব লাগিব, মাউণ্ট কৰিবলৈ এইটো দেখিছে শ্বক মাউণ্টটো ইয়াত ধুনীয়াকৈ লগাই দিছোঁ আমি। তো অলপ ভালকৈ লগাব, নহ'লে ভাগি থাকিবও পাৰে। আৰু যোনটো একেবাৰে ক্ষীণ, তাত লগাব এই শ্বক মাউণ্টটো, দেখিছে। তো আমাৰ শ্বক মাউণ্ট লাগি গ'ল, এতিয়া আমি ইয়াক কি হ'ব, ট্ৰাইপডৰ লগত লগাব লাগিব, তাৰ কাৰণে এটা মাউণ্ট লাগিব, দেখিছে এইটো মোৰ ওচৰত মাউণ্ট এটা আছে। আৰু আপোনালোকে কি কৰিব লাগিব, ফ্লিপকাৰ্টত এটা বস্তু অৰ্ডাৰ দিব লাগিব। তো বস্তুটো হৈছে এইটো, যোনটোৰ নাম হৈছে শ্বু ফ্লেছ এডাপ্টাৰ মাউণ্ট, দেখিছে ফ্লিপকাৰ্টত মাৰি যাব, আহি যাব, নহ'লে মই লিংকটো দি দিম পাৰিলে। তো এতিয়া এই দুটা বস্তু আমি জইন কৰিব লাগিব ফেভিকুইট দি। তো কেনেকৈ জইন কৰিব লাগে চাই লওক, দেখিছে আপোনালোকে, এনেকৈ জইন কৰিব লাগিব ফেভিকুইট দি। তো ইয়াত ফেভিকুইট দি জইন কৰি হৈ গ'ল, দেখিছে কেনেকৈ আমি জইন কৰিলোঁ। তো এতিয়া মাইকটো আৰু মাউণ্টটো জইন কৰিব লাগিব, তাৰ কাৰণে প্ৰথমতে মাইকটোত লাগি থকা মাউণ্টটো ঢিলা কৰিব লাগিব। তো এইটো লুজ কৰি দিয়ক, দেখিছে কেনেকৈ কৰিছোঁ, এনেকৈ লুজ কৰিব পাৰি। তাৰপিছত ইয়াক ইয়াত ফিটিং কৰি দিব, দেখিছে মাউণ্টটোৰ লগত, যোনফালে আপোনাৰ সুবিধা হয় এইফালে কৰিব। যদি ফ্ৰণ্ট ভিডিঅ' বনায়, মানে চেলফি টাইপৰ ভিডিঅ' বনায়, তেন্তে আগফালে লগাব লাগিব, আৰু যদি বেক কেমেৰা ভিডিঅ' বনায় তেন্তে পিছফালে লগাব লাগিব। তো দেখিছে এনেকৈ ফিটিং কৰি ল'ব ধুনীয়াকৈ। তো মই এতিয়া বেক কেমেৰা ভিডিঅ' বনাম কাৰণে এনেকৈ ফিটিং কৰিছোঁ, দেখিছে এইটো বেক কেমেৰাৰ কাৰণে এনেকৈ ফিটিং কৰিব লাগিব। তাৰপিছত আপোনালোকে গোটেই বস্তুটো ধুনীয়াকৈ টাইট কৰি ল'ব, যাতে নপৰে কেতিয়াও। তো দেখিছে মই টাইট কৰা হৈ গ'ল, আৰু এতিয়া এইটো মোবাইলৰ লগত ফিটিং কৰিব লাগিব। তো মোবাইলৰ কাৰণে এই যোনডাল মাইক্ৰ'ফোন, চৰি, স্মাৰ্টফোনৰ কেবল, সেইডাল মোবাইলৰ লগত লগাই দিলে হৈ যাব, আৰু একো ছেটিংছ কৰিব নালাগে, এনেকৈ কৰিলে হৈ যাব। এতিয়া বলক অকণমান ইয়াৰ টেষ্টিং কৰি চাওঁ। আৰু এইটো যোনটো মাত শুনি আছোঁ, এইটো হৈছে মোবাইলটো মাত, মানে মাইকটো নোহোৱাকৈ মোবাইলটো মাত, এনেকুৱা। এইটো যোনটো মাত শুনি আছে, এইটো হৈছে বয়া MM1 মাইকটোৰ মাত। আৰু যদি ভিডিঅ'টো ভাল পাইছে, প্লিজ প্লিজ লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। পুনৰ লগ পাম আন এটা নতুন ভিডিঅ'ৰ লগত, আজিৰ কাৰণে ইমানেই।